নির্বাচনৰ পূৰ্বে সংকিত ৰাজ্যিক বিজেপি সমষ্টি পুনৰ নিৰ্ধাৰণে অসন্তুষ্ট কৰিছে আহব বিজেপি নেতাৰ আপত্তিজনক মন্তব্যও বৰ্ষাইছে অসন্তুষ্টি অচিৰে সাল সলনি হ'ব কেন্দ্ৰীয় মন্ত্ৰীসভা কেন্দ্ৰীয় মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ব পাৰে আহোম প্ৰতিনিধি চৰ্চাত সাংসদ তপন গগৈৰ নাম সমাগত লোকসভা নিৰ্বাচন লোকসভা নিৰ্বাচনৰ পূৰ্বে শেষবাৰৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীসভা সম্প্ৰসাৰণ কৰিবলৈ সাজু হৈছে প্ৰধানমন্ত্ৰী মোদী আৰু এইবেলি কেন্দ্ৰীয় মন্ত্ৰীসভাত অসমৰ পৰা এগৰাকী আহোম প্ৰতিনিধিয়ে স্থান পোৱাৰ সম্ভাৱনা আছে ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰীসভাত আছে অসমৰ দুগৰাকীকৈ বিজেপি নেতা এগৰাকী সৰ্বানন্দ সোণোৱাল আৰু আনগৰাকী ডিব্ৰুগড় সাংসদ ৰামেশ্বৰ তেলি এই দুগৰাকী বিজেপি সাংসদে কেন্দ্ৰীয় মন্ত্ৰীসভাত কাৰ্যনিৰ্বাহ কৰি আছে শেহতীয়াকৈ চলা চৰ্চা অনুসৰি যোৰহাটৰ সাংসদ তপন গগৈক কেন্দ্ৰীয় মন্ত্ৰীসভাত অন্তৰ্ভুক্তি কৰাৰ কুচকাৱাজ চলিছে বিজেপিৰ ভিতৰাচৰাত জানিব পৰা মতে মোদী মন্ত্ৰীসভাত তপন গগৈক অন্তৰ্ভুক্তি কৰাৰ পূৰ্ণ প্ৰস্তুতি চলাইছে বিজেপিয়ে পিছে হঠাতে কিয় চৰ্চালৈ আহিল তপন গগৈৰ প্ৰসংগ সমষ্টি পুনৰ নিৰ্ধাৰণে হলঠেকত পেলাইছে বিজেপিক আহোম জনগাঁথনিৰ সমষ্টিৰ ইফাল সিফাল কৰাৰ পাছত অসন্তুষ্ট হৈ পৰিছে আহোম জনগোষ্ঠীৰ ভোটাৰসকল আহোমৰ হাতৰ পৰা ৰাজনৈতিক অধিকাৰ কাঢ়ি নিয়াৰ অভিযোগ উঠিছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰসংগই বিজেপিৰ আহোম ভোট বেংকত প্ৰচণ্ড আঘাত সানিছে অসন্তুষ্ট আহোমক লৈ বাৰুকৈয়ে চিন্তিত হৈ পৰিছে বিজেপি তিনি গগৈৰ এখন ফটো আৰু সলনি হোৱা ৰাজনৈতিক সমীকৰণে বিজেপিক ৰণকৌশল সলনি কৰিবলৈ বাধ্য কৰাইছে আৰু বিজেপিৰ ৰণনীতি অনুসৰি আহোমক সন্তুষ্ট কৰিবলৈ বিজেপিয়ে কেন্দ্ৰীয় মন্ত্ৰীসভালৈ আগবঢ়াই দিব পাৰে তপন গগৈ সৰ্বানন্দ সোণোৱালৰ ঘনিষ্ঠৰূপে পৰিচিত তপন গগৈ কেন্দ্ৰীয় মন্ত্ৰী হোৱাত ইতিমধ্যে সোণোৱালেও দিছে গ্ৰীণ ছিগনেল সমষ্টি পুনৰ নিৰ্ধাৰণে কঢ়ি হোৱা অসন্তুষ্টিৰ উপৰি বিজেপিৰ নেতা মন্ত্ৰীৰ আপত্তিজনক মন্তব্যও জুই জ্বলাইছে উজনিত ৰঞ্জিত দাস ৰূপজ্যোতি কুৰ্মীৰ মন্তব্যই বিপদ বৰ্ষাইছে বিজেপিৰ আৰু আহোমৰ বৰ্ধিত সংক্ষোভক প্ৰশমিত কৰিবলৈ বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান দিব পাৰে তপন গগৈক আহোম ভোট বেংক সুৰক্ষিত কৰি ৰাখিবলৈ বিজেপিয়ে চলাব যৎপৰোনাস্তি প্ৰচেষ্টা আৰু সেই প্ৰচেষ্টাৰ অংশস্বৰূপে সাল সলনি হ'বলগীয়া কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান লাভেৰে কপাল ফুলিব পাৰে তপন গগৈৰ